নমস্কাৰ প্ৰিয় বন্ধুসকল আপোনালোকে যিটো ভিডিঅ'টোত দেখি আছে এয়া শ্ৰী চৈতানো গৌৰাংগ মহাপ্ৰভু আৰু মাজত থকাটো শ্ৰীকৃষ্ণ আৰু কাষত ৰাধাৰাণী সময় সুযোগ মিলিলে সকলোৱে ভগৱানৰ মন্দিৰত এবাৰ দৰ্শন কৰাটো সকলোৱে ভাল আৰু উপযুক্ত সময় হিচাপে গণ্য কৰা হয় ভগৱানৰ ওচৰত প্ৰসাদ অৰ্পণ কৰিলে আৰু ধূপ চাকি ধূনা দিব পাৰিলে আমাৰ হিন্দু শাস্ত্ৰমতে ভৱিষ্যতে পুণ্য হয় বুলি সকলোৱে ভাবে আৰু ভগৱানৰ ওচৰত নাম কীৰ্তন গুণগান আৰু নাম কীৰ্তন কৰি ভাগৱত ইত্যাদি শুনিলেই পাপ পুণ্য হয় বুলি লিখা আছে আৰু এই কুৰি যুগত নাম কীৰ্তন কৰি পাৰিলে ইয়াৰ পৰাই আমি পাপৰ পৰা মুক্তি পাই বুলি শাস্ত্ৰত লিখা আছে গতিকে সময় সুযোগ থাকোঁতেই সকলোৱে এবাৰ ভগৱানৰ ওচৰত গৈ সেৱা কৰাটো আমাৰ নিতান্তই প্ৰয়োজন আৰু ভক্তি থাকিলেহে মুক্তি পায় বুলি এষাৰ কথা আছে গতিকে আজিলৈ এই মানতে আহোঁ राधे राधे जय हिंद